Hello guys, আশা কৰো সকলো ভালে আছে আৰু মোৰ লগত আছে উত্তম দা উত্তম দা আপোনাৰ নামটো উত্তমটো উত্তম টেৰন হয় উত্তম তো আজি আপুনি গাড়ী ডিটেইলছ দিব হয় তো বলক আজি মুন্না অটোমোবাইলছৰ গাড়ী আজি দাদাই ডিটেইলছ দিব এখন কিমান চনৰ প্ৰাইছ কিমান এখন আপোনাৰ 2020 বলেৰো পিকআপ হয় আৰু আপোনাৰ এখন আহিব প্ৰাইছ আপোনাৰ 650 650000 টকা বলেৰো কন্টেইনাৰ হয় যদি আপোনালোকে ল'ব বিচাৰে তো এখন ল'ব পাৰে আৰু এখন এখন বলেৰো পিকআপ প্ৰাইছটো আপোনাৰ 675000 6,50,000 টকা এখনৰ বলেৰো পিকআপ যদি আপোনালোকে বলেৰো পিকআপ ল'ম বুলি ভাবিছে তো এখনো ল'ব পাৰে 6,50,000 টকা আৰু কাগজ পাতি সব আপডেট আছে টেনশন নাই তো নেক্সট আৰু এখন আছে বলেৰো পিকআপ এখন দাম কিমান আহিব এখনৰ আপোনাৰ 24,000 ৰানিং হয় আৰু 2020ৰ হয় 2020 চন হয় ধুনিয়া হৈ আছে আপোনাৰ প্ৰাইচ আহিব আপোনাৰ 7,80,000 7,80,000 মানে 7,80,000 টকা বলেৰো পিকআপ এক্সট্ৰা লং বলেৰো পিকআপ ল'ম বুলি ভাবিছে তেতিয়াহ'লে এখন ল'ব পাৰে গাড়ী একদম এ ওৱান কণ্ডিশ্যন হৈ আছে ইয়াতে লিখা আছে এক্সট্ৰা লং বুলি লিখা আছে আহক বলেৰো পিকআপ লৈ যাওক আৰু এখন আছে ছুপাৰ গাড়ী এইখন যদি ছুপাৰ গাড়ী ল'ম বুলি ভাবিছে তো এখনো ল'ব পাৰে আৰু এখন আছে মেজিক গ'ল এ চি গ'ল আৰু এ চি গ'লখনো আপোনালোকে ল'ব পাৰে 3,65,000 টকা এ চি গ'ল আৰু এখনৰ দাম কিমান হ'ব ছুপাৰ গাড়ী 3,80,000 টকা ছুপাৰ গাড়ী যদি আপোনালোকে এখন ল'ব বিচাৰে তো এখন ল'ব পাৰে আৰু যদি গ'ল ল'ব বিচাৰে তো গ'ল ল'ব পাৰে